সকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিচ্ছেনলৈ স্বাগতম। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি মই পুনৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই ভাবিলোঁ স্যান্ডউইচ বনাওঁ আৰু ভিডিঅ' কৰি আপোনালোককো দেখুৱাওঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে চাই থাকিব। আজি মই স্যান্ডউইচ বনাবলৈ লৈছোঁ। স্যান্ডউইচ বনাবৰ বাবে মই এটা গাজৰ মিহিকৈ কুটি লৈছোঁ, এটা পিঁয়াজ মিহিকৈ কুটি লৈছোঁ আৰু তিয়ঁহ এটা মিহিকৈ কুটি লৈছোঁ আৰু চিজৰ শ্লাইচ তিনিটা লৈছোঁ, গাখীৰ একাপ লৈছোঁ, বাটাৰ লৈছোঁ, প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিম, মেয়নিজ আৰু পিজ্জা চচ লৈছোঁ, এই সকলোখিনি প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিম, আৰু লৈছোঁ ব্ৰেড এটা আৰু লৈছোঁ চুইটকৰ্ণ, চুইটকৰ্ণো মই প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিম। এতিয়া মই চিজ চচ বনাবলৈ লৈছোঁ, তাৰ বাবে মই গাখীৰ কাপ চচপেনত উঠাই দিছোঁ আৰু লগতে লং এটা, পিঁয়াজ এটুকুৰা আৰু তেজপাত এটা একেলগে বান্ধি লৈ গাখীৰতে দি দিছোঁ। এইফালে মই গেছত এখন কেৰাহী তুলি ল'লোঁ, তাতে এচামুচ বাটাৰ দিছোঁ চিজ চচ বনাবৰ কাৰণে। এয়া এচামুচ বাটাৰ দিছোঁ, বাটাৰখিনি গলিবলৈ দিছোঁ আৰু ইয়াতে মই আধা চামুচ ময়দা দিছোঁ। এতিয়া ভালদৰে মিলাই দিম বাটাৰ আৰু ময়দাখিনি। এয়া বাটাৰ আৰু ময়দাখিনি ভালদৰে ভাজি ল'ব লাগিব। এইখিনি ভজা হৈ গ'ল। এতিয়া মই গাখীৰত যে দিছিলোঁ তেজপাতটো পিঁয়াজৰ সৈতে লংটোৰে সৈতে বান্ধি দিছিলোঁ, সেইটো উঠাই দিলোঁ গাখীৰখিনিৰ পৰা। আৰু এতিয়া গাখীৰখিনি এই বাটাৰ আৰু ময়দাখিনিৰ লগত কেৰাহীখনত বাকি দিয়া হ'ল। এয়া ভালদৰে গাখীৰখিনি মিলাই দিছোঁ। এতিয়া মই এখন এখনকৈ, মই যে লৈছিলোঁ তিনিখন শ্লাইচ, এইখিনি মই গাখীৰত এখন এখনকৈ দি দিম পেকেটটো খুলি লৈ। এয়া চাওক, এয়া এখন দিলোঁ আৰু বাকীকেইখনো এনেদৰে গাখীৰখিনিত দি দিম। এয়া চিজৰ শ্লাইচ তিনি পেকেট দি লৈ এনেদৰে গাখীৰখিনিৰ লগত মিলাই এনেদৰেই চিজ চচ বনাই লৈছোঁ আৰু অকণমান ডাঠ হ'ব লাগিব। এয়া চাওক, এনেদৰে চিজ চচখিনি বনাই লোৱা হৈছে। এয়া ক্ৰমান্বয়ে ডাঠ হৈ আহিছে। এয়া চচখিনি বনাই হৈ গ'ল। এতিয়া মই বাতি এটা লৈ এইখিনি কাঢ়ি থ'ম। এয়া চাওক, চিজ চচখিনি মই এনেদৰে কেৰাহীৰ পৰা বাতি এটা লৈ কাঢ়ি ল'লোঁ। এনেদৰে মই ঘৰতে চিজ চচ বনাই ল'লোঁ। এয়া চাওক, সুন্দৰ হৈছে। এতিয়া মই গেছটো অন কৰি কেৰাহীখন উঠালোঁ আৰু ইয়াতে মই এচামুচ বাটাৰ দি দিছোঁ। এয়া বাটাৰখিনি গলিলে এতিয়া মই ইয়াতে কৰ্ণখিনি দি লৈছোঁ। মই কৰ্ণখিনি অকণমান ফ্ৰাই কৰি ল'ম। এয়া কৰ্ণখিনি মই অকণমান ফ্ৰাই কৰি ল'ম। গেছটো মই মিডিয়াম কৰি লৈছোঁ। এতিয়া ইয়াতে এচামুচ টমেট' চচ দি দিছোঁ। চচ চামুচ দি অকণমান লৰাই দিছোঁ। এতিয়া ইয়াতে অকণমান নিমখ দিছোঁ, ভালদৰে লৰাই দিছোঁ নিমখ আৰু চচ এচামুচ দি। এতিয়া ইয়াতে পিঁয়াজখিনি দি দিলোঁ, কাটি লোৱা পিঁয়াজখিনি। অকণমান জালুক দিছোঁ, ভালদৰে লৰাই দিছোঁ। এতিয়া মই ইয়াতে কুটি থোৱা গাজৰখিনিও দি দিছোঁ আৰু লগতে কুটি লোৱা তিয়ঁহটোও দি দিছোঁ আৰু এতিয়া মই গোটেইখিনি ভালদৰে মিলাই দিম আৰু গেছটো মই চিমত ৰাখিছোঁ। ভালদৰে গোটেইখিনি মিলাই দি অকণমান ভাজি ল'ম, বেছিকৈ নহয়, একেবাৰে কম পৰিমাণে। এয়া গোটেইখিনি মিলাই ল'লোঁ আৰু বস্তুখিনি, গাজৰ তিয়ঁহখিনি কেঁচাই হৈ থাকিবলৈ লাগে। এনেই অকণমান গৰম ভাৱ এটা দিছোঁ জাষ্ট। এতিয়া গেছটো অফ কৰি দিলোঁ। এতিয়া এই গোটেই মিশ্ৰণখিনি মই কেৰাহীৰ পৰা এই বাউলটোলৈ নমাই ল'লোঁ।
এয়া চাওক কেৰাহীৰ পৰা মই বাউলটোলৈ কাঢ়ি ললোঁ। এতিয়া ইয়াতে মেয়নিজ দিম। এয়া মেয়নিজ দিছোঁ, প্ৰায় 4 চামুচমান মেয়নিজ দিছোঁ। আৰু মেয়নিজখিনি ভালদৰে মিলাই দিছোঁ। মেয়নিজখিনি ভালদৰে সানি ললোঁ। এতিয়া ইয়াতে চিজ চচ দিছোঁ, যিখিনি মই বনাই লৈছিলোঁ ঘৰতে। এতিয়া তাৰ 2 চামুচ দি দিছোঁ। আৰু এই চচখিনিও ভালদৰে মিলাই ল'ম তিয়ঁহ, গাজৰ আৰু পিঁয়াজখিনিৰ লগত। এয়া মই ব্ৰেডখিনি এনেদৰেই ট্ৰায়েংগুল শ্বেপত কাটি ল'লোঁ। এয়া গোটেই ব্ৰেডখিনি মই এনেদৰে কাটি ল'লোঁ। এতিয়া এই ট্ৰায়েংগুল শ্বেপত কাটি লোৱা ব্ৰেডকেইপিচত প্ৰথমে বাটাৰ লগাই লৈছোঁ। আৰু এটা ছাইডে পিজ্জা চচ লগাইছোঁ। এতিয়া ইয়াতে মিশ্ৰণখিনি ভৰাই দিছোঁ, মই বনাই লোৱা মিশ্ৰণখিনি ভৰাই দিছোঁ। আৰু এনেদৰে গোটেইখিনি মই বনাই লৈছোঁ প্ৰথমে। এয়া চাওক এনেদৰে মই গোটেইখিনি ভৰাই লৈছোঁ। এয়া চাওক এনেদৰে মই গোটেই ব্ৰেডটো এনেদৰে ট্ৰায়েংগুল শ্বেপত কাটি লৈ মই ৰেডি কৰি ল'লোঁ ভিতৰত মই লৈ লোৱা গোটেই বস্তুখিনি ভৰাই। এয়া চাওক ছেণ্ডউইচ মেকাৰটোত এনেদৰে বাটাৰ লগাই লৈছোঁ। আৰু ইয়াতে এতিয়া 4 পিচ 4 পিচ ব্ৰেড দি যাম। এতিয়া বন্ধ কৰি দিছোঁ, চুইচটো অন কৰি দিছোঁ। আৰু 1 মিনিট সময়ৰ পাছত হৈ যাব, তেতিয়া আপোনালোকক দেখাম। এয়া হৈ গৈছে। এয়া চাওক সুন্দৰ হৈছে। 1 মিনিটমান সময়ৰ পিছতে ছেণ্ডউইচখিনি হৈ গৈছে। এতিয়া এইখিনি প্লেটলৈ উলিয়াই ল'ম। এয়া চাওক এনেদৰে মই ছেণ্ডউইচখিনি প্লেটলৈ উলিয়াই ল'লোঁ। আৰু এনেদৰে বাকীখিনি ছেণ্ডউইচো ছেণ্ডউইচ মেকাৰত বনাম। ছেণ্ডউইচখিনি বনাই হৈ গ'ল। কেতিয়াবা কেতিয়াবা আমাৰ অকণমান বেলেগ ধৰণেও বনাই খাবলৈ মন যায়, সেইবাবে মই ভাবিলোঁ আজি ছেণ্ডউইচকে বনাওঁ আৰু আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। আপোনালোকেও বনাই চাবচোন কেনে হয়, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।